নমস্কাৰ জয় যতে অসমৰ ৰাইজক মই নমস্কাৰ জনাইছোঁ আজি নিউজ এইটিনত মোৰ বিৰুদ্ধে এটা নিউজ ওলোৱা দেখিলোঁ যে আমাৰ মই দুটা টাৰ্মত সাধাৰণ সম্পাদক হৈ থকাৰ সময়ত মই কলেজত কিমান দিন আছিলোঁ সেই সম্পৰ্কে মাননীয় ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়ক সুধিছিলে আৰু অধ্যক্ষ মহোদয়ে তাৰ উত্তৰ দিছিলে আৰু য'ত মই কিছুদিন কলেজত নথকাৰ কথাটো তেওঁ তাত উল্লেখ কৰিছিলে আৰু এই সন্দৰ্ভত কোনোবা এগৰাকী জন্যক বিজু দাস নামৰ ব্যক্তিয়ে আৰ টি আই কৰিছিলে আৰু তাৰ উত্তৰত ডিচেম্বৰৰ প্ৰথম ভাগত আমাৰ অধ্যক্ষ মহোদয়ে উত্তৰ দিছিলে আৰু সেই বিষয়টোক লৈ পেলাই বিভিন্ন ধৰণৰ বাতৰি পৰিৱেশন কৰা হৈছে আজি নিউজ লাইভ এইটিনত মই দেখিলোঁ যে আমাৰ মোৰ হৈ বাতৰি এটা পৰিৱেশন কৰিছে গতিকে মাননীয় সন্মানীয় ৰাইজক মই এটা কথা জনাব খুজিছোঁ যে যিটো বাতৰি পৰিৱেশন কৰা হৈছে তাত মাত্ৰ জয় ডক্টৰ জয়ন্ত বৰুৱা বুলি লিখা হৈছে কিন্তু মই ডক্টৰ জয়ন্ত বৰুৱা অসম কলেজ শিক্ষক সংস্থাৰ দুটা টাৰ্মৰ সাধাৰণ সম্পাদক আৰু চলিত বৰ্ষৰ মই নৱ নিৰ্বাচিত সভাপতি গতিকে মই অসমৰ দহ হাজাৰ কলেজ শিক্ষকক প্ৰতিনিধিত্ব কৰোঁ এই সময়ছোৱাত মই যিখিনি কাম কৰিলোঁ তাত যিখিনি সময়ত কলেজত অনুপস্থিত বুলি কোৱা হৈছে এই সময়ছোৱাত অসমৰ উচ্চ শিক্ষা বিভাগৰ লগত আমি প্ৰত্যক্ষভাৱে জড়িত থাকোঁ আপোনালোকক কৈ ভাল পাম যে অসম কলেজ শিক্ষক সংস্থাই যোৱা বছৰত আমি যি নতুন শিক্ষানীতি দুহেজাৰ বিছক কাৰ্যকৰীকৰণ কৰিলোঁ অসম চৰকাৰে যি কৰিলে তাত অসম কলেজ শিক্ষক সংস্থাই প্ৰত্যক্ষ সহযোগ আগবঢ়াইছে আৰু এই সময়ছোৱাত আমাৰ যি এন ই পি টুৱেণ্টি টুৱেণ্টি ৰেগুলেশ্যন কমিটি গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি ক্লাষ্টাৰিং ছিষ্টেম বা আমাৰ যি এন ই পি টুৱেণ্টি টুৱেণ্টিৰ ক্ষেত্ৰত অন্যান্য যিবিলাক কমিটি আছে তাত মই সদস্য আছিলোঁ আমাৰ ছাত্ৰ ছাত্ৰীৰ যি ফি ৱেভাৰ তাত মই সদস্য আছিলোঁ এনেকুৱা ধৰণৰ আমি অসম চৰকাৰৰ প্ৰত্যেকখন কমিটিত আমি থাকোঁ গতিকে এইবিলাক সময়ত আমি কাম কৰোঁতে আমাৰ কি হয় আমাৰ কলেজ ক্ষতি হয় লগতে আমাৰ বিশ্ববিদ্যালয় আমি ধৰক গুৱাহাটী বিশ্ববিদ্যালয় হওক পৰীক্ষা সংক্ৰান্তীয় বিভিন্ন কাম কাজ ডিব্ৰুগড় বিশ্ববিদ্যালয় হওক পৰীক্ষা সংক্ৰান্তীয় আমাৰ শিক্ষকসকলৰ বিভিন্ন সমস্যা বড়োলেণ্ড বিশ্ববিদ্যালয় হওক যিবিলাক কাম কাজ আমি সেইবিলাকত জড়িত থাকিব লাগে গতিকে আমাৰ কলেজ ক্ষতি হয় আৰু আপোনালোকক জনাই ভাল পাম যে মোৰ বাৰটা চি এল অসম কলেজ শিক্ষক সংস্থাৰ শিক্ষক সদস্যসকলৰ কাৰণে গৈছে আজি তিনিটা বছৰ মই পৰিয়ালৰ লগত কোনো ঠাইলৈ যোৱা নাই বা ঘূৰা নাই গতিকে যিখিনি মোৰ ছুটী ছাৰে দেখুৱাইছে সেইখিনি মোৰ অসম কলেজ শিক্ষক সংস্থাৰ সদস্যসকলৰ কাৰণে গৈছে আমাৰ ডি এ চি অফিচত বিভিন্ন মিটিং হয় আমাৰ ছেক্ৰেটেৰী ছাৰৰ তাত বিভিন্ন মিটিং হয় শিক্ষা উপদেষ্টা মহোদয়ৰ তাত বিভিন্ন মিটিং হয় শিক্ষামন্ত্ৰী তাত বিভিন্ন মিটিং হয় সংস্থাৰ সমস্যাসমূহক লৈ এইবিলাকত আমি উপস্থিত থাকিব লাগে গতিকে আমাৰ দুই এদিন কলেজ ক্ষতি হোৱাটো স্বাভাৱিক লগতে মই আপোনালোকক কৈ ভাল পাম যে অসম কলেজ শিক্ষক সংস্থাৰ সাধাৰণ সম্পাদকৰ পদত থাকোঁতেও মই কেতিয়াও আগষ্ট মাহৰ পৰা ছেপ্টেম্বৰৰ পোন্ধৰ তাৰিখলৈকে যিখন সময়ত আমাৰ পিক টাইম চলি থাকে ছাত্ৰ ছাত্ৰী সেইকণ সময়ত মই কোনো কাৰণে দুই এদিনৰ বাহিৰে কলেজ ক্ষতি কৰা নাই মোৰ নিজৰ যেতিয়া কোৰ্চ শেষ হয় মই ছেমিনাৰ আমাৰ যি চেচনেল পৰীক্ষা হয় তাৰ বহি চাওঁ তাৰ প্ৰশ্ন কাটো মেজৰবিলাকৰ আমাৰ পৰীক্ষা ডিউটি কৰোঁ মই চেচনলৰ পৰীক্ষা ডিউটি কৰোঁ অসম কলেজ শিক্ষক সংস্থাৰ সাধাৰণ সম্পাদকে ছেচনেল পৰীক্ষাৰ ডিউটি কৰে আমাৰ কলেজত মই চেচনলৰ প্ৰশ্ন কাটো বহি চাওঁ আৰু ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি মোৰ দায়বদ্ধতা আছে যিহেতু প্ৰথম আৰম্ভণিৰ ডেৰটা মাহ যেতিয়া মই ক্লাছ কৰোঁ মোৰ পেপাৰ শেষ হয় তেতিয়া মই যিটো কথা তাত উল্লেখ কৰিছে আৰ টি আইখনত যে মই আমাৰ এগৰাকী টিউটৰ তাত মই এপইণ্টমেণ্ট কৰিছোঁ চাওক মই এটা কথা কৈছোঁ মাননীয় ৰাইজ মই টিউটাৰ এপইণ্টমেণ্ট দি পেলাই ক'তো ঘূৰি ফুৰা নাই মোৰ দায়বদ্ধতা মোৰ ছাত্ৰ ছাত্ৰীসকলে জানে মোৰ কলেজৰ শিক্ষকসকলে জানে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি মই দায়বদ্ধ গতিকে মই ডেৰমাহ ক্লাছ চলাৰ পিছত যেতিয়া মোৰ পেপাৰখন শেষৰ ফালে যায় তেতিয়াহ'লে যেতিয়া মই ক'ৰবালৈ যাবলগীয়া হয় তেতিয়া এগৰাকী টিউটাৰ অধ্যক্ষ মহোদয়ৰ লগত আলোচনা কৰি যে অনানুষ্ঠানিকভাৱে তেখেতক দিয়া হওক যাতে ছাত্ৰ ছাত্ৰীসকলে কোনো ধৰণৰ ক্ষতিৰ সন্মুখীন হ'ব নালাগে গতিকে আজি যিখন আৰ টি আই উলিয়ালে আপোনালোকে জানে তাত লিখিছে যে মই ঠিকা দি পেলাই ঘূৰি ফুৰিছোঁ সেই কথা কেতিয়াও সঁচা নহয় আৰু যিগৰাকী বিজুত আছে আৰ টি আই মাৰিছে তেওঁ এগৰাকী সাধাৰণ ব্যক্তি বুলি মই জানো যদি তেওঁ সাধাৰণ ব্যক্তি নহৈ ইয়াত যদি কোনোবা দুষ্কা দুষ্কৃতিকাৰী বা নিজৰ স্বাৰ্থ সিদ্ধি কৰা ব্যক্তি নাথাকিলেহেঁতেন তেতিয়াহ'লে যোৱা ত্ৰিছ জানুৱাৰী তাৰিখে যি আমাৰ ইলেকশ্যন আছিল তেতিয়াহ'লে ইলেকশ্যনৰ দিনা কিয় নিউজ প্ৰকাশিত হ'ল যে জয়ন্ত বৰুৱাই টি এছ কলেজত নাথাকে গতিকে সাধাৰণ এজন ব্যক্তিৰ নামত আৰ টি আই মৰা হৈছে কিন্তু সেই আৰ টি আই ব্যৱহাৰ কৰা হৈছে ক'ত আমাৰ অসম কলেজ শিক্ষক সংস্থাৰ যি শেষৰ দিনাৰ ফাংচন শেষৰ দিনৰ কাৰ্যসূচী ত্ৰিছ জানুৱাৰী তাৰিখে সেই ত্ৰিছ জানুৱাৰী তাৰিখে নিৰ্বাচনৰ আগে আগে সেই নিউজ প্ৰকাশিত হৈছে মোৰ বিৰুদ্ধে গতিকে মই নিশ্চিতভাৱে ভাবিছোঁ ইয়াত কোনোবা ন্যেষ্ঠ স্বাৰ্থ জড়িত ব্যক্তি আছে গতিকে মই অসম কলেজ শিক্ষক সংস্থাৰ সদস্যসকলে মোক ভালকৈ জানে মই যে এজন নিস্বাৰ্থ ব্যক্তি মই আমাৰ সদস্যসকলৰ কাৰণে কাম কৰোঁ গতিকে এই কথাখিনি যিহেতু ৰাইজৰ মাজত ভুল বুজাবুজি হ'ব পাৰে মই ৰাইজক জনাইছোঁ যে মই যি কলেজত ক্ষতি হৈছে এই ক্ষতি অকল আমাৰ শিক্ষক সদস্যৰ কাৰণে নহয় আমাৰ অসম চৰকাৰৰ বিভিন্ন মিটিং বিভিন্ন কমিটিত অসম কলেজ শিক্ষক সংস্থাৰ সভাপতি আৰু সম্পাদক থাকে অসম বিশ্ববিদ্যালয়ত আমি আছোঁ গতিকে যিটো মানুহৰ মাজত ভুল অপব্যাখ্যা কৰিবলৈ চেষ্টা কৰিছে যে এগৰাকী ঠিকাভিত্তিক শিক্ষকক শিক্ষকক দি সাধাৰণ মানে ডক্টৰ জয়ন্ত বৰুৱা বুলি কোৱা হৈছে কিন্তু ডক্টৰ জয়ন্ত বৰুৱা হৈছে অসম কলেজ শিক্ষক সংস্থাৰ সাধাৰণ সম্পাদক আৰু নৱনিযুক্ত সভাপতি গতিকে মই যি কৰিছোঁ মোৰ সদস্যসকলৰ কাৰণে কৰিছোঁ মোৰ ব্যক্তিগতভাৱে একো কৰা নাই এই ক্ষেত্ৰত যিমানবিলাক চিঠি পত্ৰ আছে চৰকাৰৰ ঘৰৰ পৰা পাইছোঁ সময়ত প্ৰয়োজন হ'লে মই চব জমা দিম গতিকে মই ৰাইজক এইটো আশ্বাস দিছোঁ যে মই এগৰাকী শিক শিক্ষক মই ছাত্ৰ ছাত্ৰীৰ কাৰণে জড়িত আৰু শিক্ষকসকলে মোক যিটো দায়িত্ব দিছে সেইটোও মই পালন কৰিবলগীয়া হৈছে এই ক্ষেত্ৰত দুই এদিন বা কিছুদিন মোৰ কলেজ ক্ষতি হোৱাটো স্বাভাৱিক কিন্তু মই কৈছোঁ মই কোনো টিউটৰ দি পেলাই মই বছৰটো কলেজত নথকা নহয় আপোনালোকে ভুল নুবুজিব এইটো হৈছে অসম কলেজ শিক্ষক সংস্থাৰ এগৰাকী মানে কোনো স্বাৰ্থ নোহোৱা এগৰাকী সদস্যৰ এই মতামত গতিকে মই এইটো কথা ক'ব বিচাৰিছোঁ যে ডক্টৰ জয়ন্ত বৰুৱা বুলি যিটো বাতৰি ওলাই আছে তাত এইটো থকা উচিত আছিল নৱনিযুক্ত সভাপতি অসম কলেজ শিক্ষক সংস্থা প্ৰাক্তন সাধাৰণ দুটা বছৰৰ সাধাৰণ সম্পাদক ডক্টৰ জয়ন্ত বৰুৱা গতিকে সময়ত মই যিখিনি তথ্য দাখিল কৰিব লাগে মই এইখিনি দাখিল কৰিম খালী মই এইটো কথা কৈছোঁ যে যি স্বাৰ্থ নেষি ব্যক্তিয়ে এই কামটো কৰিছে গতিকে সংস্থাৰ স্বাৰ্থত যাতে ভৱিষ্যতে সংস্থাক নেতৃত্ব দিবলৈ সকলো আগবাঢ়ে তেনেকুৱা এটা পৰিৱেশ আমি ৰচনা কৰিব লাগে এই ধৰণৰ পৰিৱেশ সৃষ্টি কৰি ইয়াৰ আগতো আপোনালোকে জানে আমাৰ দৰং মহাবিদ্যালয়ত আমাৰ ডক্টৰ জ্যোতি কমল হাজৰিকাদেও সাধাৰণ সম্পাদক আছিল ছয়দোৱাৰ মহাবিদ্যালয়ত আছিল আপোনাৰ প্ৰদীপ দত্ত ডাঙৰীয়া জ্যোতি গগৈ ডাঙৰীয়া আছিল জাজী কলেজত আমাৰ মই জনাত ডক্টৰ প্ৰদীপ দত্ত ছাৰ আৰু জ্যোতি গগৈ ছাৰে তেওঁলোকে সেইটো সময়ত এনেকুৱা ধৰণে দুয় দুই এগৰাকী শিক্ষক অমঞ্জুৰীকৃত শিক্ষকক নিযুক্তি দি তেওঁলোকে যিটো সময়ত কাম কৰিবলৈ যায় সেইটো সময়ত ছাত্ৰ ছাত্ৰীক সহায় কৰিবলৈ দিছিল গতিকে ময়ো যাতে ছাত্ৰ ছাত্ৰীৰ ক্ষতি নহওক সেইকাৰণে মই এজন টিউটৰ দিছিলোঁ তাকো অধ্যক্ষ মহোদয়ৰ লগত আলোচনা কৰি এইকাৰণেই যে ছাত্ৰ ছাত্ৰীসকল যাতে কোনো কাৰণে ক্ষতি হ'ব নালাগে কিন্তু মূল কথাখিনি মই কৰোঁ মই বহি চাওঁ মই পৰীক্ষা দিওঁ কৰোঁ মই কুৱেশ্যন পেপাৰ চেক কৰোঁ আৰু আমাৰ মহাবিদ্যালয়ত যিবিলাক জোন হয় ৰাজনীতি বিজ্ঞানৰ সেইড একজামিনাৰ মই হয় গতিকে সকলোবিলাক কাম কৰাৰ পিছত কিছু সময় আমি আমি চৰকাৰৰ ঘৰত দিব লাগে কিছু সময় আমাৰ শিক্ষকসকলৰ যিবিলাক সমস্যা তাত দিব লাগে গতিকে যি দুই এদিন মোৰ ক্ষতি হৈছে সেই ক্ষতিটো মই শিক্ষক সদস্যসকলৰ কাৰণে অসম অসম চৰকাৰৰ যিবিলাক কমিটি আছে তাত থকাৰ কাৰণে হৈছে মোৰ ব্যক্তিগত কাৰণে নহয় ধন্যবাদ